বাই বাই ডিজায়ার, ডিজায়ার গ'ল গেছ, নাম ৰূপলৈ গৈ আছে দেই। কালি দিয়া গাড়ীখন সেইখন আজি জোনাই গৈ আছে, ধেমাজি জোনাই গৈ আছে। হেৰ প্ৰাণ, কি খবৰ? আশা কৰিছোঁ ভাল সকলোৱে। আগবেলা দেখা পালে আমি যিখন চুইফ্ট, চুইফ্ট নহয় একচুৱেলি, অনলি ডিজায়াৰ 2023 মডেল এয়াৰ ষ্টেচন ডিজায়াৰখন আছিল, সেইখন নামৰূপৰ পাৰ্টি এটা নিলে। আৰু সিহঁতি আমাৰ লগত এখন গাড়ী এক্সেঞ্জ কৰিলে চুইফ্ট ডিজায়াৰ, সেই ডিজায়াৰখনৰ মানে টেক্সটো ফেইল হৈ আছে। 23 জুলাইত এখন টেক্সটো আপডেট দিবলৈ বুলি কাগজখন জমা দি কৰিবলৈ আহিলোঁ। ডিজায়াৰখনৰ মানে যিটো হাৰ্ড কপি হয়, RC হাৰ্ড কপি, সেই হাৰ্ড কপিটো আমি জমা দিলোঁ। আৰু জমা দি মেলি মানে কি হয়, এজন দাদাক দিছোঁ, তেওঁ মানে টেক্সটো আপডেট কৰি দিব। আৰু সেইটো টেক্সটো আপডেট হোৱাৰ পিছতহে আমি গাড়ীখন ডিল কৰিব পাৰিম, বা এতিয়াও কোনোবাই লৈ যাওঁ বুলি ক'লেও পাৰিব। সেইখন দেখুৱাম বাকী আৰু ঘৰত যদি সময় হৈ যায়। কিন্তু গাড়ীখন ফটোতে দেখাইছোঁ, চুইফ্ট ডিজায়াৰ 2009 মডেল আছিল, পেট্ৰল ভাৰ্জন, 97,000 চলিলে ফাৰ্ষ্ট অনাৰ। আৰু সেইখনো আমি 21 দাম লগাই আছোঁ। বাকী কি ক'ম, আৰু আজি ভালেকেইদিনৰ মূৰত আপোনাৰ আমাৰ যিখন টিয়াগো আছিল, টিয়াগোখন উলিয়াইছোঁ, চলাই আছোঁ। আজি ধুনীয়াকৈ ধুম নেকি, ধুই কেনে ফুল ৰিভিউ বুলি আপোনালোকক অকণমান কিবা কিবি অকণমান দেখুৱাম আৰু। মই আহিলোঁ, মোৰ লগত এইফালে পাল্কি আহিছে, পাল্কি ওলাই কেলে বহিছে এই ছোৱালী, চিধাকৈ বহা, ব্ৰেক মাৰিলে ক'ৰবাত পৰিবা, চিধা বহা, বেল্ট লগাই লোৱা। বাকী বলো গাড়ীখন ধুনীয়াকৈ ধুওঁ, তাৰপিছত দেখুৱাম। আজি গোটেই আজি আপোনাৰ এই টিয়াগোখনকে ফুল ৰিভিউ হিচাপত দেখুৱাম আপোনালোকক। বহুতে সুধি আছে টিয়াগোখন ভালকৈ দেখুৱা নাই, দেখুৱা নাই, কথাও পাতি আছে বহুতে। তো এইটো কাৰণে এতিয়া ফাৰ্ষ্ট টাইম আমি গাড়ীখন ধুওঁ, তাৰপিছত ধুনীয়াকৈ দেখুৱাইছোঁ। বাকী ডিজায়াৰখনো ঘৰত যদি সময় হৈ যায়গৈ মই দেখুৱাই দিম, যদি দিনে পোহে পাই যাওঁ। এনেও অলপ দেখুৱাম বাৰু, দিয়ক লাষ্টত সময়ত আপোনালোকক ডিজায়াৰখনো দেখুৱাই দিম। গেছ ঘৰ পালোহি। আৰু কি হ'ল, গেছটো আপোনাৰ 2-3টামান ছাৰ্ভিচিং চেণ্টাৰত সোমালোঁ, কাৰেণ্ট নাই, এটাতো মই গাড়ী চাড়ী ধুব নোৱাৰিলোঁ। তো সেইটো কাৰণে ডাইৰেক্ট গুচি আহিলোঁ ঘৰ। আৰু ইয়াকেইখনতো এতিয়া মই ভালকৈ নুধুলেতো ফুল ৰিভিউটো নবনাওঁ আৰু, দিয়ক নেক্সট কোনোবাই নাকো বনাম। বাকী আপোনাৰ কি ক'ম, এইফালে আপোনাৰ এইখিনি দেখা পাইছে। এখন কাইলৈ যাব দেই, যোৰহাট যাব, ভাড়াখন যোৰহাটৰ পৰা আহিছিলে, যোৰহাটে যাবগৈ। বাকী যিখন ডিজায়াৰ আনিলোঁ, ডিজায়াৰখনকে অকণমান আপোনালোকক দেখুৱাই দিওঁ দেই থুলমূলকৈ। চুইফ্ট ডিজায়াৰ হয়, এলেক্সাই মডেল হয়, 2009 মডেল, টেক্সটো এই জুলাই 23 তাৰিখে ফেইল হৈছে। মই এতিয়া ইয়াৰ RCখন জমা দি থৈ আহিলোঁ, যাতে টেক্সটো দিব পাৰে। এই টেক্স টায়াৰকেইটা গোটেইকেইটা ভালেই মোটামুটি, চাওক টায়াৰ কণ্ডিশ্যনটো চাওক, গ্ৰিপবিলাক এতিয়াও আছে, পিছফালৰ পৰা কণ্ডিশ্যনটো এনেকুৱা ধৰণৰ, ৰিপেইণ্ট আছে গাড়ীখন, আৰু চলিছে 97,000। ইণ্টেৰিয়ৰটো পটাপট মই দেখুৱাই দিছোঁ একবাৰ, দিয়া চাবিটো দিয়া, এইটো চাবিটো লগাই কিনে এতিয়া খুলিবচোন। ইণ্টাৰভিউবিলাকো আপোনালোকক অলপ চলপ দেখুৱাই দিম। ইয়াত আকৌ পাৱাৰ উইণ্ড' নাই দেই গাড়ী, চব মেনুৱেল হয়, 4 টাইপ মেনুৱেল হয়, উইণ্ড'বিলাক চব মেনুৱেল। কিন্তু ইণ্টাৰভিউ কণ্ডিশ্যন বহুত ধুনীয়া, একদম মেইন কণ্ডিশ্যনত আছে। কেলৈ আছে, এই মানুহজনে মানে এতিয়া টেক্স শেষ হোৱালৈকে গাড়ীখন চলাই আছে, চাওক 15 বছৰ, ধেমালি নহয়। তাৰ মাজতে বোলে দুখন বেলেগ বেলেগ গাড়ী লৈছিল, সেইকেইখন বিক্ৰী কৰিলে, আৰু এইখন মানে পূৰা 15 বছৰ চলাইছে। গাড়ীখন ভাল কাৰণে চলাইছে, ৰিচেণ্ট তেওঁ বোলে গুৱাহাটীৰ পৰা আহিছে এখন গাড়ী লৈ। বাকী কণ্ডিশ্যন ঠিক আছে, চলিলে আপোনাৰ কিমান সেইটো মই আপোনালোকক ডাইৰেক্ট দেখুৱাই দিছোঁ, কিমান চলিলে কিমান টকাত দিম চব কৈ আছোঁ। 97,608 চলিছে বৰ্তমান সময়লৈকে। JBC মিউজিক ছিষ্টেম আছে, বাকী চিগাৰেট লাইটাৰো আছে, AC ৰানিং আছে, ধুনীয়া, একদম ঠাণ্ডা হাৱা মাৰি থাকে। আৰু ইঞ্জিনটো মই পটককৈ দেখুৱাই দিছোঁ আপোনালোকক, চাওক খুলিলে চাগে, ষ্টাৰ্টটোৱে দি দিছোঁ দেই। ইঞ্জিনৰ চাউণ্ডটো শুনা পাইছেনে? ইঞ্জিন বহুত বঢ়িয়া হৈ আছে, গেছ ইঞ্জিনটো দেখা পাইছে, ইঞ্জিন অলমষ্ট ঠিক আছে, 97,000 চলিছে, পেট্ৰল ইঞ্জিন, ইছ্যু নাই বাৰু, ধুনীয়াকৈ চলাই আছে। আৰু একদম ফ্ৰণ্টৰ পৰা লুক বুলি ক'বলৈ এনেকুৱা ধৰণৰ চাওক গাড়ীখন, ইমানো বেয়া নহয়, 15 বছৰ চলাইছে যদি গাড়ী খুব ধুনীয়া হৈ আছে। কিন্তু এই বাঁহতৰ আইনাখন নাই, বাকী এইটো চাইডৰ কণ্ডিশ্যন এনেকুৱা, ফ্ৰণ্টৰ টায়াৰটো ধুনীয়া হৈ আছে, গোটেই 4টা টায়াৰে ধুনীয়া হৈ আছে। মালিকজনে কৈছিলে টায়াৰকেইটা বোলে চেঞ্জ কৰি লওঁ, এইখন গাড়ীৰ লগত মিলাই লওঁ এনেকৈ বুলি কৈছিলে। এইখন গাড়ীৰ টায়াৰকেইটা 3টা ইমান ভাল নাছিল, মই ক'লোঁ যে যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়ক। তেওঁ ক'লে হ'ব বোলে, মই আকৌ বিকিবহে লাগিব, টেক্স দিব লাগিব, ইঞ্চুৰেঞ্চ কৰিব লাগিব, পলিউশ্যন কৰিব লাগিব, আকৌ ট্ৰান্সফাৰ কৰিব লাগিব, সেইখিনিত 25,000 টকা টোটেল খৰচা আছে মোৰ গাড়ীখনত।
আর গাড়ি কি ললো সেইটাও কে দিছো মানে এখনের এক্সচেঞ্জ ভ্যালু হিসাবত এখন যদি মানে 5 লাখ কইছিল এখন এক্সচেঞ্জ ভ্যালু হিসাবত এখন 1 লাখত এই গাড়ি এখন আমার যখন ডিজায়ার গোল অরুণাচল স্টেশনের ডিজায়ার এখন গাড়ি এক্সচেঞ্জ হল এখন 1 লাখত আমি এক্সচেঞ্জত লৈছো বাকি 25,000 টাকা খরচা করে মেলি আপনার দিম আমি 1,20,000 ইনক্লুডিং ট্রান্সফার হইতে গাড়ি অলমোস্ট ঠিক আছে যদি কোনোবাই আগতীয়াকে আহি চাই লি পছন্দ লাগিলে বুকিং করে থাক এনেকে লৈ যাওঁ বুলি ক'লেও পাৰিব টেক্সটো আপডেট হোৱাৰ পিছত নিওঁ বুলি ক'লেও পাৰিব আপোনালোকৰ কথা কিন্তু টেক্সটো আপডেট হ'বলৈ 1 সপ্তাহ লাগিব ইঞ্চুৰেঞ্চ কৰিব লাগিব পলিউশ্যন কৰিব লাগিব মই কি কওঁ যদি কোনোবাই চুইফ্ট ডিজায়াৰ এনেকুৱা বিচাৰি আছে 9-10 চনৰ লওঁ বুলি ক'লে খুব ধুনীয়াকৈ ল'ব পাৰে আৰু কিনো ক'ম গাড়ী ধুনীয়াই হৈ আছে চলাব পাৰে এচি ৰানিং আছে আৰু দিছোঁ আজিতো ক'তো যোৱা মেলা নহ'ল ডিজায়াৰ দিলোঁ কাইলৈ দিবলৈ যাম ভাড়া দিবলৈ যাওঁতে যোৰহাটত হয়তো ক'ৰবাত কিবা কিবি গাড়ী পাবও পাৰোঁ ভিডিঅ'টো চোৱাৰ লগে লগে মোক কল কৰিব কোনোবাই স্ক্ৰীণৰ নাম্বাৰটো লাগি আছে যোৰহাটৰ ফালে যদি কোনোবাই কিবা গাড়ী দিম বুলি ভাবে অহাকালি আপুনি দিব পাৰিব আৰু ভিডিঅ'টো বহুত বেছি দিবলৈ এনেকৈ ইমান কৰি এণ্ডিং কৰি দিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাইছোঁ বাই বাই চি ইউ লাভ ইউ বাই বাই গাইছ।